নমস্কাৰ এডুকেশ্যন হাব ইউটিউব চেনেললৈ পুনৰ স্বাগতম জনাইছোঁ আমি আজি নৱমান শ্ৰেণীৰ সমাজ বিজ্ঞান পাঠ্যপুথিখনৰ ৰাজনীতি আৰু অৰ্থনীতি বিজ্ঞান খণ্ডটোৰ যি দ্বিতীয় অধ্যায় মূল অৰ্থনৈতিক সমস্যাসমূহ সেই পাঠটো আলোচনা কৰিম এই পাঠৰ মূল আলোচ্য বিষয় হৈছে দৰিদ্ৰতা আৰু দৰিদ্ৰতাৰ সীমাৰেখা বুলিলে কি বুজা ভাৰতবৰ্ষত দৰিদ্ৰতাৰ অৱস্থা আৰু কাৰণবোৰ কি কি জনসংখ্যা বৃদ্ধিৰ সমস্যাসমূহ কি কি নিবনুৱা সমস্যাৰ কাৰণসমূহ মুদ্ৰাস্ফীতি ইয়াৰ কাৰণ প্ৰভাৱ আৰু নিয়ন্ত্ৰণৰ উপায় বহনক্ষম উন্নয়নৰ ধাৰণা সেউজ অৰ্থনীতিৰ ধাৰণা আৰম্ভ কৰিবলৈ লৈছোঁ প্ৰথমটো টপিক দৰিদ্ৰতা আৰু অসমতা দৰিদ্ৰতা আৰু অসমতাৰে প্ৰথমটো ছাব পইণ্ট সেইটো হৈছে দৰিদ্ৰতাৰ সংজ্ঞা আমি দৰিদ্ৰ বা দুখীয়া বুলি ক'লে সচৰাচৰ কি বুজোঁ দৰিদ্ৰ বা দুখীয়া বুলি ক'লে সচৰাচৰ বুজোঁ যদি আমাৰ কিবা বস্তুৰ নাটনি হৈ থাকে যদি আমাক প্ৰয়োজনীয় যিকেইটা বেছিক প্ৰয়োজন আছে মৌলিক প্ৰয়োজন আছে সেইকেইটাৰো সুবিধা আমি নাপাওঁ সেইটোৱেই হৈছে দৰিদ্ৰতাৰ সংজ্ঞা কিন্তু সমাজ বিজ্ঞানত দৰিদ্ৰতা বুলি ক'লেনো কি বুজা যায় পৃথিৱীৰ বিভিন্ন দেশে সন্মুখীন হৈ অহা এক জ্বলন্ত সমস্যা হৈছে দৰিদ্ৰতা ইয়াতে দৰিদ্ৰতা বুলি কওঁতে এনে এক অৱস্থাক বুজাইছে য'ত এজন ব্যক্তিয়ে তেওঁৰ জীৱনৰ মৌলিক প্ৰয়োজনসমূহ যেনে খাদ্য বস্ত্ৰ বাসস্থান শিক্ষা আৰু স্বাস্থ্যৰ সুবিধাসমূহ আহৰণত ব্যৰ্থ হয় অৰ্থাৎ আমি বুজি পালোঁ যদি এজন ব্যক্তিয়ে যোনকেইটা মৌলিক প্ৰয়োজন আছে অৰ্থাৎ খাদ্য খাবলৈ নোপোৱা বস্ত্ৰ কাপোৰ পিন্ধিবলৈ নোপোৱা বাসস্থান থাকিবলৈ ঘৰ নথকা শিক্ষা বেচিক শিক্ষাখিনি আৰু স্বাস্থ্য যদি তেওঁৰ সুস্বাস্থ্যৰ অধিকাৰী নহয় সেই গোটেইকেইটা বস্তুত ব্যৰ্থ হোৱা ব্যক্তিজনকে কোৱা হয় দৰিদ্ৰ সম্পদ আৰু আয়ৰ অসম বিতৰণে এখন দেশৰ অৰ্থনীতিত অৰ্থনৈতিক অসমতাৰ সৃষ্টি কৰে যদি আমি সকলো ক্ষেত্ৰতে সম্পদসমূহৰ সমবিতৰণ কৰিব নোৱাৰোঁ আমাৰ যিটো আয় হয় ইনকাম হয় সেই ইনকামটোৰ বিতৰণ সম নহয় তেনেহ'লে ধনী আৰু দুখীয়াৰ মাজত ব্যৱধানটো দিনে দিনে বৃদ্ধি পাই গৈ থাকে ফলত কি হয় দৰিদ্ৰ লোক এখন বেছিকৈ দৰিদ্ৰ হৈ গৈ থাকে আৰু ধনী লোকসকল বেছিকৈ ধনীৰ দিশলৈ আহি থাকে আমাৰ দ্বিতীয় যিটো চাপ পইণ্ট সেইটো হৈছে দৰিদ্ৰতাৰ সীমাৰেখা অৰ্থাৎ কিমানখিনি অন্যতম কেলৰি লাভ কৰিব নোৱাৰিলে ব্যক্তি এজনক দৰিদ্ৰ সীমাৰেখাৰ তলৰ বুলি কয় যিটো আমি কি বুলি কওঁ তোমালোকে জানা পভাৰ্টি লাইন যোনটো হয় তাৰ তলৰ বুলি কয় সেইটোক কোৱা হৈছে দৰিদ্ৰ সীমাৰেখা দৰিদ্ৰতাৰ সীমাৰেখাই বিতৰণ ৰেখাৰ এক নিম্নতম সীমা নিৰ্ধাৰণ কৰি দিয়ে যি এখন দেশৰ জনসাধাৰণক দৰিদ্ৰ আৰু অদৰিদ্ৰ দুটা ভাগত ভাগ কৰে ইয়াতে ভাৰতৰ পৰিকল্পনা আয়োগে কেলৰিৰ ভিত্তিত দৰিদ্ৰতাৰ সীমাৰেখাটো নিৰ্ধাৰণ কৰিছে তেওঁলোকে কৈছে গাঁও অঞ্চলৰ এজন ব্যক্তিয়ে দিনে নূনতম চৌব্বিছশ কেলৰী খাদ্যৰ পৰা লাভ কৰিব লাগিব আৰু চহৰ অঞ্চলত এজন ব্যক্তিয়ে একৈছশ কেলৰি খাদ্য আহৰণ কৰিব লাগিব যদি সেই ব্যক্তিজনে চৌব্বিছশ আৰু একৈছশ কেলৰি খাদ্য আহৰণ কৰিব নোৱাৰে একাধিক্ৰমে গাঁও আৰু চহৰ অঞ্চলত তেনেহ'লে সেই ব্যক্তিজনক দৰিদ্ৰ বুলি গ্ৰহণ কৰা হ'ব গাঁও অঞ্চলত অধিক কেলৰীৰ প্ৰয়োজন হয় কাৰণ গাঁৱলীয়া লোকৰ চহৰীয়া লোকতকৈ শাৰীৰিক পৰিশ্ৰম বেছি আমি জানো গাঁও অঞ্চলৰ লোকে যিমান পৰিশ্ৰম কৰে চহৰ অঞ্চলৰ লোকে সিমান পৰিশ্ৰম নকৰে গতিকে গাঁও আৰু চহৰৰ তুলনাত সেই পৰিশ্ৰমৰ ভিত্তিত কেলৰিক ভাগ কৰা হৈছে কেলৰি বুলি কওঁতে আমি খাদ্যৰ পৰা কিমান বেছি পৰিমাণে শক্তি লাভ কৰোঁ সেই বিষয়টোক বুজোৱা হৈছে কেলৰি বুলি কওঁতে এইটো আমাৰ খাদ্যৰ পৰা লাভ কৰা কেলৰি কথা বুজোৱা হৈছে নেক্সট আমাৰ যিটো পইণ্ট সেইটো হৈছে ভাৰতবৰ্ষত দৰিদ্ৰতাৰ ব্যাপ ব্যাপকতা অৰ্থাৎ ভাৰতবৰ্ষৰ দৰিদ্ৰতাত দিনে দিনে বৃদ্ধি পাই গৈছে আৰু এই বাঢ়ি যে গৈ আছে ইয়াৰ ই কি কাৰণে বাঢ়ি গৈ আছে সেই বিষয়বস্তুটো ইয়াতে দাঙি ধৰিব বিচাৰিছে ইয়াত কৈছে যে ভাৰতবৰ্ষত ব্যাপক হাৰত গভীৰতাৰ গভীৰভাৱে আজিকালি দৰিদ্ৰতাৰ হাৰ দিনে দিনে বাঢ়ি গৈ আছে ম পঞ্চম যিখন পৰিকল্পনা আছিলে ঊনৈছশ চৌসত্তৰ পৰা ঊনৈছশ ঊনাশী চনলৈ সেই পঞ্চম পৰিকল্পনাতেই গম পোৱা যায় যে ভাৰতবৰ্ষত দৰিদ্ৰতাৰ নিৰ্মূলকৰণৰ বিশেষ প্ৰয়োজন আছে কিয়নো ভাৰতবৰ্ষৰ দৰে দেশত বেছিক যোনখিনি প্ৰয়োজন ন্যূনতম যোনখিনি প্ৰয়োজন খাদ্য বস্ত্ৰ বাসস্থান সেই বাস সেই বস্তুকেইটাৰে তেওঁলোকে লাভ কৰিব নোৱাৰে ভাৰতৰ অৰ্থনীতি দিনক দিনে কি হৈ গৈছে তললৈ গৈ আছে ৰাষ্ট্ৰীয় নমুনা সমীক্ষা কাৰ্যালয় পূৰ্বৰ সংস্থা নেশ্যনেল চেম্পল ছাৰ্ভে অফিচৰ তত্বাৱধানত মাহিলী জনমূৰী ভোগ ব্যয়ৰ তথ্য আহৰণ কৰা হয় আৰু তাৰ ভিত্তিতেই দৰিদ্ৰতাৰ সীমাৰেখা নিৰ্ধাৰণ কৰা হয় এতিয়া আমি গম পালোঁ যে ভাৰতবৰ্ষত কি হৈ গৈছে লাহে লাহে দেখা পোৱা গৈছে যে দৰিদ্ৰতাৰ সীমাৰেখাৰ হাৰটো বৃদ্ধি হোৱা দেখা গৈছে ইয়াত কৈছে শেহতীয়াকৈ দুটা বিশেষজ্ঞ দলে ভাৰতবৰ্ষৰ দৰিদ্ৰতাৰ সমস্যাটো অধ্যয়ন কৰি প্ৰতিবেদন দাখিল কৰিছিলে দুহেজাৰ ন চনত অধ্যাপক তেণ্ডুলকাৰৰ পৌৰহিত্যত দাখিল কৰা প্ৰতিবেদন মতে দুহেজাৰ ন দহ চনত গাঁও অঞ্চলত তেত্ৰিছ দশমিক আঠ শতাংশ আৰু নগৰ অঞ্চলত বিছ দশমিক ন শতাংশ লোক আৰু মুঠতে জনসংখ্যাৰ ঊনত্ৰিছ দশমিক আঠ শতাংশ লোক দৰিদ্ৰতাৰ সীমাৰেখাৰ তলত বাস কৰিছিলে তাৰমানে ঊনৈছ ঊনত্ৰিছ দশমিক আঠ শতাংশ লোকেই ভাৰতবৰ্ষত দুহেজাৰ ন দহ চনত দৰিদ্ৰতাৰ সীমাৰেখাৰ তলত বাস কৰি আছিলে কাৰ সমীক্ষা মতে তেণ্ডুলকাৰৰ সমীক্ষা মতে দ্বিতীয় সমীক্ষা আগবঢ়াইছিলে বিশেষজ্ঞ দলৰ অধ্যক্ষ ৰং ৰংগাৰঞ্জন তেওঁ ৰংগাৰজনৰ মতে সেই সমিতিখনে প্ৰতিবেদন দাখিল কৰিছিলে দুহেজাৰ চৈধ্য চনত তেওঁলোকে কৈছিলে যে সেই সময়ত ঊনত্ৰিছ দশমিক পাঁচ শতাংশ লোকেই কি হৈ আছিলে দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰি আছিলে আমি দেখিবলৈ পালোঁ যে টেণ্ডুলকাৰৰ যি সমিতিৰ প্ৰতিবেদন দাখিল কৰিছিলে সেই প্ৰতিবেদনত মুঠ জনসংখ্যাৰ চৌত্ৰিছ দশমিক চাৰি শতাংশ লোক দৰিদ্ৰ আছিলে আৰু তাৰ ভিতৰতে চৌত্ৰিছ দশমিক চাৰ গাঁও অঞ্চলৰ সংখ্যা আছিলে থাৰ্টি ছিক্স পইণ্ট ফ'ৰ আৰু চহৰ অঞ্চলত টুৱেণ্টি ওৱান পইণ্ট এইট আৰু ৰংগৰাজনৰ সমিতিখনৰ মতে মুঠতে জনসংখ্যাৰ ফৰ্টি পইণ্ট নাইন পাৰ্চেণ্ট লোক দৰিদ্ৰ আছিলে গাঁও অঞ্চলত ফৰ্টি টু আৰু চহৰ অঞ্চলত থাৰ্টি ফ'ৰ পইণ্ট টু এই বিষয়বস্তুখিনি আমি বুজি পালোঁ এতিয়া আহিছোঁ দৰিদ্ৰতাৰ কাৰণসমূহ দৰিদ্ৰতাৰ কাৰণসমূহনো কি কি দৰিদ্ৰতাৰ কাৰণসমূহক ঘাইকৈ তিনিটা ভাগত ভাগ কৰিছে প্ৰথমটো হৈছে ঐতিহাসিক দ্বিতীয়টো হৈছে অৰ্থনৈতিক আৰু তৃতীয়টো হৈছে সামাজিক ঐতিহাসিক বুলি ক'লে আমি কি বুজি পাওঁ ভাৰতৰ যেতিয়া ইংৰাজসকলৰ তলত তেওঁলোক আছিলে সেই সময়ত সম্পদৰাজিৰ বহিৰ্গমন হৈছিলে ভাৰতীয় অৰ্থনীতিৰ ভেটি দুৰ্বল হৈ পৰিছিলে দাদাভাই নৌৰজিৰ এখন বিখ্যাত গ্ৰন্থ তোমালোকে গ্ৰন্থখন লিখি ৰাখিবা গ্ৰন্থখন হৈছে দাদাভাই নৌৰজিৰ পভাৰ্টি এণ্ড আনব্ৰিটিছ ৰোল ইন ইণ্ডিয়া এই গ্ৰন্থখনত এই ক্ষেত্ৰত বহল অৰ্থ প্ৰকাশ কৰিছিলে স্বাধীনতাৰ সময়তেই দৰিদ্ৰতাৰ যিটো ক্ষম যিটো সমস্যা আছিলে সেইটো বেছি হৈ গৈছিলে তাৰমানে আগৰ পৰাই ঐতিহাসিকভাৱেই ভাৰতবৰ্ষৰ জনসাধাৰণ ক্ৰমান্বয়ে দৰিদ্ৰতাৰ সীমাৰেখাৰ তলতেই বসবাস কৰি আছে আমি সকলোকে ক'ব নোৱাৰোঁ কিছু অংশ এতিয়া আহিছোঁ অৰ্থনৈতিক সমস্যালৈ অৰ্থনৈতিক বুলি ক'লে আমি বুজি পাওঁ যে কিমান পৰিমাণৰ ইনকাম কৰিছে কিমান পৰিমাণে ইনকাম কৰি এজন ব্যক্তি অৰ্থনৈতিকভাৱে স্বাৱলম্বী হৈ ধনী হৈছে আৰু কিমান পৰিমাণে ইনকাম কৰিব নোৱাৰি এজন ব্যক্তি দৰিদ্ৰতাৰ সীমাৰেখাৰ তললৈ গৈ আছে তৃতীয় যিটো পইণ্ট হৈছে সেইটো হৈছে সামাজিক সামাজিক বুলি ক'লে জাতিভেদ আৰু যিটো বৰ্ণভেদ প্ৰথা সেই জনসংখ্যাৰ যিটো জাতিভেদ আৰু বৰ্ণভেদ প্ৰথাৰ কাৰণে উন্নয়নৰ ক্ষেত্ৰত বাধা আহি পৰিছে সেই বিষয়বস্তুটোক বুজোৱা হৈছে আশা কৰিছোঁ আজি বুজাই দিয়ালৈকে তোমালোকে সকলোৱে বুজি পাইছা ভিডিঅ'টো বেছি দীঘল নকৰি এইখিনি দিশ সামৰণি কৰিছোঁ গোটেইখিনি বিষয়বস্তু ভালকৈ চাবা যাতে তোমালোকৰ সুবিধা হয় ভিডিঅ'টো ভাল পালে এটা লাইক কৰি দিবা বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকেও ইয়াৰ পৰা লাভান্বিত হ'ব পাৰে থেংক ইউ ছ' মাছ